নমস্কাৰ পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম এবিধ ফলৰ বিষয়ে যিটো আমি সহজতে আমাৰ ঘৰতেই পাওঁ। কল হৈছে এনেকুৱা এবিধ ফল যাৰ গাত বহুতো উপকাৰী গুণ আছে। এই গুণসমূহ হয়তো আমি জানো বা নাজানো। গতিকে আজিৰ এই ভিডিঅ'টোত কলৰ কিছুমান অদ্ভুত উপকাৰিতা ঔষধি গুণৰ বিষয়ে আলোচনা কৰিম। গতিকে চাওঁচোন আহক কলৰ গাতনো এনেকুৱা কি ঔষধি গুণ আছে যি আমি অতি সহজেই লাভ কৰিব পাৰোঁ। ইয়াৰ প্ৰথম উপকাৰিতাটো হৈছে কল খালে আমাৰ পাচনতন্ত্ৰ সক্ৰিয় হৈ থাকে। জাহাজী কলেই হওক বা চেনি কলেই হওক, আমি যদি কল খাওঁ বা কলৰ ৰস খাওঁ তেন্তে আমাৰ পাচনতন্ত্ৰ ঠিক হৈ থাকে। তাৰোপৰি আমাৰ হজম শক্তিও বৃদ্ধি পায় আৰু আমাৰ পায়খানাও খোলোচা হৈ থাকে। ইয়াৰ পিছৰ উপকাৰিতাটো হৈছে কলে আমাৰ ছুগাৰ লেভেলটো নিয়ন্ত্ৰণত ৰাখিব পাৰে আৰু কল খালে আমাৰ ছুগাৰ লেভেলটো বেছিও নহয় কমো নহয়, অৰ্থাৎ ই নিয়ন্ত্ৰিত ৰূপত বাঢ়ি গৈ থাকে। তাৰোপৰি যদি চাওঁ আমাৰ দেহত কেলছিয়ামৰ মাত্ৰা কমি গৈ থাকিলে এই কলে আমাক কেলছিয়ামৰ মাত্ৰা বৃদ্ধি কৰিব পাৰে। তেজৰ মাত্ৰা বৃদ্ধি কৰাতো কলে সহায় কৰে। ইয়াৰোপৰি প্ৰেছাৰ ষ্ট্ৰক হোৱাৰ সম্ভাৱনা নাথাকে। কলে আমাক এলাহ ভাৱ দূৰ কৰে। চকুৰ দৃষ্টিশক্তি আৰু স্মৃতি শক্তি বঢ়োৱাটো কলে আমাক এক উত্তম দৰৱৰ নিচিনা কাম কৰে। ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক অলপ হ'লেও উপকাৰ কৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। লগতে কমেণ্ট কৰি জনাবচোন আপোনালোকে কি কল খাই ভাল পায়।